গামোচা। কথা পৰশমণি মহন্ত। ৰঙা ফুলৰ গামোচা, গুটি ফুলৰ গামোচা, জনগোষ্ঠীয় গামোচা, হালধীয়া আৰু সেউজীয়া, মুগা আৰু বগা, ডাঠ ৰঙা, নীলা, বহুত ৰং। শিপিনীয়ে বয়, বাকীসকলে লয়। মোৰ মাৰ মূৰত গামোচা, বৰজনাৰ আগত চুলি ঢাকি ৰাখিব লাগে। ভাইটিৰ ষ্টাইল, ভণ্টিৰ হেঁপাহ, দেউতাৰ মুখৰ ঘামৰ নৈখন সামৰি লয় গামোচাই। কোনো কথা নাই, গামোচাত বহি আপুনি পঢ়ে পবিত্ৰ নামাজ। নামঘৰত গামোচাৰ উৰণি। গা মচিবলৈ ব্যৱহাৰ হয় গামোচা। মঞ্চবোৰত কলংকিত বুকু ঢাকিবলৈ পিন্ধাই দিয়া হয় গামোচা। গামোচা কাৰোবাৰ অস্ত্ৰ, আমাৰ কলিজা বিন্ধিবলৈ গলত তুলি লোৱা আৰু আৱেগত ডুবাই দিয়া আমাৰ কলিজা। তুমি 100 বাৰ আমাক ঠগা, 7 মাফ যদি তুলি লোৱা গামোচা। গামোচা তোমাৰ ঢাল তৰোৱাল, কৃষকৰ পেটত গামোচা, শ্বহীদৰ তেজ মচা গামোচা। গামোচাত আইতাৰ তামোলৰ টোপোলা। মোৰ দৰে উন্মাদিনীৰ বাবে গামোচা মাথো প্ৰেম, গামোচা আমাৰ স্বাভিমান। গামোচা প্ৰতিবাদৰ পতাকা। তুমি ধনী মানুহ, গামোচা কিনিবও পাৰা, ফালিবও পাৰা আৰু জ্বলাবও পাৰা। শিপিনীৰ বগা চকুলোত দীঘেৰে বাণীৰে তেজ বাকিবই ফুলাম গামোচা। তোমালোকে বক্তৃতা দিবা, গামোচা আমাৰ স্বাভিমান, অভিমান, গৌৰৱ ইত্যাদি ইত্যাদি। সুধিছা গামোচা কি শিপিনীক? সুধিছা গামোচা কেনেকুৱা শিপিনীক? তোমালোকে গামোচাৰ ওজন নাজানা, ডিঙিত ল'বলৈ সহজ, পেটত বান্ধি লোৱা। গামোচাক ধৰ্ম, ৰাজনীতি, আৱেগেৰে জুখি জুখি শেষ কৰিছা। এতিয়া গামোচাৰ অসুখ। কালি ৰাতি গামোচাই সপোনত কৈছিল, মই মৰিবও পৰা নাই, জিৰাবও পৰা নাই। গামোচাতে ওলমি আছে সকলো মানুহ। এতিয়া ময়ো গামোচাৰে চিপ লৈ আত্মহত্যা কৰিম। ইতি তোমালোকৰ গামোচা। পাঠ পৰশমণি মহন্ত।